নমস্কাৰ। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ স্নাতক পাঠ্যক্ৰমত সংস্কৃত বিষয়টো ঐচ্ছিক আৰু প্ৰধান বিষয় হিচাপে অন্তৰ্ভুক্ত। যিসকল শিক্ষাৰ্থীয়ে সংস্কৃত বিষয়টো ঐচ্ছিক বিষয় হিচাপে পঢ়িব, তেখেতসকলে ছটা ষান্মাসিকত ছখন কাকত পঢ়িব লাগিব, আৰু যিসকলে প্ৰধান বিষয় হিচাপে ল'ব সেইসকলে ছটা ষান্মাসিকত সর্বমুঠ 14খন কাকত পঢ়িব লাগিব, আর প্রত্যেকখন কাকততে 1 নম্বর থাকিব, আর 20% এসাইনমেন্ট থাকিব, অর্থাৎ প্রদত্ত কর্ম থাকিব। আমি সকলোৱে জানো যে সংস্কৃত ভাষা হৈছে সকলো ভারতীয় ভাষাৰে জননী, সেই কারণে সংস্কৃত ভাষা জানিলে আমি অন্য ভাষা শিকাত বহুতখিনি সুবিধা হয়। ইয়াৰ উপৰিও সংস্কৃত ভাষা অধ্যয়ন করলে আমি ভারতীয় ভাষা সংস্কৃতিৰ বিষয়ে, সভ্যতা সংস্কৃতিৰ বিষয়ে জানিব পাৰোঁ। ইয়াৰ উপৰিও দৈনন্দিন জীৱনত আমি যিসমূহ নীতি শিক্ষা লাভ কৰিব লাগে, জানিব লাগে, সেইসমূহ আমি সংস্কৃত অধ্যয়ন কৰিলে জানিব পাৰোঁ। আৰু এই বিষয়টো অধ্যয়ন কৰিলে অসমীয়া শিক্ষাৰ্থীসকলৰ বাবেও যথেষ্টখিনি সুবিধা হয়। এতিয়া মই আহিছোঁ আমাৰ কাকতসমূহৰ বিষয়ে। প্ৰথম কাকতখন হ'ল, অৰ্থাৎ প্ৰথম ষান্মাসিকত প্ৰথম যিখন কাকত আছে সেইখন হ'ল ভাৰতীয় সংস্কৃত সাহিত্যৰ ইতিহাস আৰু নীতি শিক্ষামূলক কথা। এইখন অধ্যয়ন কৰিলে আপোনালোকে ৰামায়ণ মহাভাৰত আদিৰ বিষয়ে অধ্যয়ন কৰিব পাৰিব। দ্বিতীয় ষান্মাসিকত আপোনালোকে সংস্কৃত ব্যাকৰণৰ বিষয়ে জানিব পাৰিব। এই কাকতখন অধ্যয়ন কৰিলে আপোনালোকে ধাতুৰূপ, শব্দৰূপ, বাচ্য, সন্ধি আদিৰ বিষয়ে জানিব পাৰিব। তৃতীয় ষান্মাসিকত দুখন কাকত আছে, এখন হ'ল মহাকাব্যৰ ওপৰত আধাৰিত আৰু আনখন হ'ল ভাৰতীয় দৰ্শনৰ ওপৰত আধাৰিত। চতুৰ্থ ষান্মাসিকত দুখন কাকত আছে, এখন হ'ল নাটকৰ ওপৰত আৰু আনখন হ'ল অৰ্থশাস্ত্ৰ আৰু অলংকাৰশাস্ত্ৰৰ ওপৰত আধাৰিত। পঞ্চম ষান্মাসিকত কিন্তু আপোনালোকে চাৰিখন কাকত পঢ়িব লাগিব। তাৰে প্ৰথমখন কাকত হ'ল গদ্য আৰু নীতিকাব্যৰ ওপৰত ৰচিত, আৰু দ্বিতীয়খন কাকত কাব্য, পুৰাণ, অনুবাদ আৰু ভাৱবোধ পৰীক্ষণৰ ওপৰত আধাৰিত। তৃতীয়খন কাকত ধৰ্মশাস্ত্ৰ আৰু উপনিষদ লৈ অন্তৰ্ভুক্ত হৈছে, আৰু চতুৰ্থ কাকতখনত আপোনালোকে পঢ়িব পাব মন্ত্ৰ আৰু ব্ৰাহ্মণৰ বিষয়ে। ঠিক তেনেদৰে ষষ্ঠ ষান্মাসিকত আপোনালোকে চাৰিখন কাকত পঢ়িব পাব। প্ৰথমখন কাকত হ'ল আধুনিক সংস্কৃত কাব্য আৰু ছন্দৰ বিষয়ে আছে। দ্বিতীয়খন কাকতত আপোনালোকে গীতা, আৰণ্যক আৰু বৈদিক সাহিত্যৰ বিষয়ে জানিব পাৰিব। তৃতীয় কাকতখনত আপোনালোকে গণিতশাস্ত্ৰ, বাস্তুবিদ্যা আৰু বিভিন্ন মন্দিৰসমূহৰ বিষয়ে অধ্যয়ন কৰিব পাৰিব। আৰু চতুৰ্থ কাকতখন, অৰ্থাৎ শেষৰ কাকতখনত আপোনালোকে কাব্য, স্মৃতি আৰু ভাষা বিজ্ঞানৰ বিষয়ে জানিব পাৰিব। সংস্কৃত বিষয়টো যিসকলে পাঁচ কোর্স হিসাবে লব, তেখেতসকলে ছটা ষান্মাসিকত সর্বমুঠ 6খন কাকত পড়িব লাগিব। প্রথম ষান্মাসিকর পেপারখন হল সংস্কৃত সাহিত্যর ইতিহাস আর নীতি শিক্ষামূলক কথা। দ্বিতীয় ষান্মাসিকর পেপারখনের নাম হল সংস্কৃত ব্যাকরণ, আর তৃতীয় ষান্মাসিকর পেপারখনের নাম হল মহাকাব্য। চতুর্থ ষান্মাসিকত তেখেতসকলে নাটকর বিষয়ে পড়িব পাব। পঞ্চম ষান্মাসিকত পেপাৰখনৰ নাম হ'ল গদ্য আৰু নীতিকাব্য, আৰু সৰ্বশেষত ষষ্ঠ ষান্মাসিকত আধুনিক সংস্কৃত কাব্য আৰু ছন্দৰ বিষয়ে পঢ়িব পাব। ধন্যবাদ।